তিনসুকিয়া জেলার সাঁত্রিশ নম্বর জাতীয় সড়কের বেহাল দশা জাতীয় সড়কের সংস্কারের দাবিতে অসম জাতীয়তাবাদী যুবছাত্র পরিষদের ডুমডুমা আঞ্চলিক সমিতির উদ্যোগে বিক্ষোভ কর্মসূচি শীঘ্রই জাতীয় সড়কের সংস্কারে কাজ না করলে আন্দোলনের ঝাঁজ বাড়ানোর হুমকি এজ কর্মীদের What? Oh. আজি আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ ডুণ্ডুমা আঞ্চলিক সমিতিৰ উদ্যোগত আৰু ডুডুমাবাসী ৰাইজৰ সহযোগত নিশ্চিতভাৱে আমি সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ সন্দৰ্ভত আমি আজি বিক্ষোভ কাৰ্যসূচী ইয়াত ডুণ্ডুমা চহৰত আমি অনুষ্ঠিত কৰিছোঁ যিহেতু আমি ক'ব বিচাৰিছোঁ যে এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথটো ইমান এটা পুখুৰীৰ সদৃশ যিটো ৰাস্তা বুলি ক'ব নোৱাৰি এইটো এটা পুখুৰী সদৃশ হৈ গৈছে গতিকে এই ক্ষেত্ৰত বিজেপিৰ শাসনাধিটো চৰকাৰে কেতিয়া হাৰ পাব আমাৰ কিন্তু প্ৰশ্ন আছে গতিকে এই ক্ষেত্ৰত এই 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 মূল পথ যিহেতু এই ডুণ্ডুমা মাকুঙৰ পৰা এই যিহেতু ডুণ্ডুমালৈকে এইটো যিহেতু মূল পথ হয় এই মূল পথটো কেতিয়া দেখা মেৰামতি কৰিব কেতিয়া চৰকাৰে হাৰ পাব যিহেতু তেখেতলোকে কেৱল মাত্ৰ ঢাকডূল বজাই থাকিলে নহ'ব ইলেকশ্যনৰ ওচৰত তেখেতলোকে কিন্তু পুতৰ আলসাত কিন্তু ৰাইজক কেৱল মাত্ৰ আবু বাঢ়ি বাঢ়ি থাকে গতিকে এই ক্ষেত্ৰত আমি ক'ব বিচাৰিছোঁ যে ইমান এটা ব্যস্তময় পথ এই পথটো নিশ্চিতভাৱে কণ কণ ছাত্ৰ ছাত্ৰীয়ে অহা যোৱা কৰি থাকে ইয়াত বিভিন্ন ধৰণৰ ৰোগীবিলাকে তেখেতলোকে অহা যোৱা কৰে আৰু সাধাৰণ ৰাইজৰ ৰাইজৰো বিভিন্ন ধৰণৰ ইয়াৰ সমস্যা হৈ দিছে গতিকে এই ক্ষেত্ৰত এজন এজন হস্পিটেলৰ এজন ৰোগীয়ে কিন্তু ইয়াৰ পৰা ডুনুৱাৰ পৰা তিনিচুকীয়ালৈ যাবৰ কাৰণে চিন্তা কৰিব লাগিব গতিকে এই ক্ষেত্ৰত আমি ক'ব বিচাৰি যে নিশ্চিতভাৱে অতি সোনকালেই কিন্তু এই সাতত্ৰিছজন ৰাষ্ট্ৰীয় ঘাই পথ মেৰামতিৰ ব্যৱস্থা কৰক অন্যথা আমি কিন্তু আৰু ইয়াতকৈ জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম আমি যিহেতু ইমান দিনৰ পৰা আমি দল সংগঠন বা আদি কৰি স্থানীয় ৰাইজে কিন্তু প্ৰতিবাদ কৰি আছে ইয়াৰ কিন্তু আজিলৈকে সুফল পোৱা নাই কেতিয়া তেখেতলোকে সাৰ পাব আমি কিন্তু ক'ব বিচাৰিছোঁ যিহেতু এনেকুৱা এটা মূল পথে যদি এনেকুৱা পুখুৰীক সৃষ্টি হয় তেতিয়া আচলতে বাকী পথবিলাক বা বাকী উন্নয়নৰ কথা যে তেখেতলোকে কৈ থাকে আচলতে আমি ক'ব বিচাৰিছোঁ যে এই ক্ষেত্ৰত তেখেতলোকে কি উন্নতি উন্নতি কৰিছে গতিকে ইমান বাৰম্বাৰ ৰাইজৰ দুখ দৰ্শ দৰ্শা বুজি নোপোৱা নে বিজেপি চৰকাৰখন কিন্তু আমি ধিক্কাৰ আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ এই ক্ষেত্ৰত আমি গৰিহণা দিছো আৰু অনাগত দিনত আমি কিন্তু ইয়াৰ কাৰণে তীৱতকৈ তীৱত আন্দোলন কৰিবলৈ কিন্তু আমি বাধ্য হৈ যাম সোনকালেই কিন্তু এই সাতাইছজন ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতি কৰিব লাগিব